Hello students. আজি তোমালোকৰ কাৰণে এটা নতুন কবিতা লৈ আহিছোঁ। সেইটো কবিতাটোৰ নাম হৈছে এ টাইগাৰ ইন দ্য জু আৰু কবিতাটোৰ লেখক হৈছে লেছলি নৰিছ। এই কবিতাটো আৰম্ভ কৰাৰ আগতে মই এটা চমু আভাস দিব বিচাৰিছোঁ এই কবিতাটোৰ বিষয়ে। তোমালোকে সৰুতে মা দেউতাৰ লগত চিৰিয়াখানা গৈছে চাগে, নিশ্চয় দেখিছে তাতে বনৰীয়া জন্তুবোৰ কেনেকৈ পিঞ্জৰাত ভৰাই থৈ দিয়ে আৰু সেইবোৰ চাই ভিজিটৰ্ছবোৰে আমোদ পায়। জীৱ জন্তুবোৰ চোৱাৰ বাদেও তোমালোকে কেতিয়াবা ভাবিছা চাগে যে এই জীৱ জন্তুবোৰ ইয়াতে চিৰিয়াখানাত জুত অহাৰ আগতে ক'ত আছিলে। নিশ্চয় তেওঁলোকে বনত আছিল আৰু বনত থাকোঁতে তেওঁলোকে কেনেকৈ বিচৰণ কৰিছিল, কেনেকৈ আছিল, সেইবোৰ মনত আহে চাগে। আৰু বনত যিবোৰ স্বাধীনতা পাইছিল, জংঘলত থাকি যিটো স্বাধীনতা পাইছিল, যি কৰিছিল তেওঁলোকে বনত থাকোঁতে মুকলি মনে স্বাধীনভাৱে, সেইবোৰ এতিয়া চিৰিয়াখানাত বা জুত অহাৰ পিছত বন্ধ হৈ গৈছে। এটা সীমাবদ্ধ পিঞ্জৰা এটাত থাকিব লগা হৈছে। তো কবি লেছলি নৰিছে এই কবিতাটো লিখিছিল আৰু কবিতাটোত তেওঁ ইয়াকে বৰ্ণনা কৰিছে। এবাৰ বাঘ এটালৈ কবিতাটো ৰচনা কৰিছে। বাঘটোৰ দেখাব বিচাৰিছে যে চিৰিয়াখানাত থকা বাঘটো পাৱাৰ লিমিটেশ্যন কিমান আৰু বনত থকা বাঘটোৰ কিমানখিনি স্বাধীনতা আছিল। ইয়াতে তোমালোকে ভিডিঅ'টোত মন কৰিছে চাগে, মই কিছুমান পেৰাগ্ৰাফ প্ৰথম ফাৰ্ষ্ট ষ্টেঞ্জাটো নীলা লিখিছোঁ, ছেকেণ্ড থাৰ্ড এইটো মই ৰেড কালাৰত লিখিছোঁ, ফ'ৰ্থ আৰু ফিফ্থটো ব্লু কালাৰত লিখিছোঁ। ইয়াতে অন্য একো নাই, কবিতাটো মই দেখাব বিচাৰিছোঁ যে ফাৰ্ষ্ট আৰু ফ'ৰ্থ ফিফ্থ এইকেইটা when the tiger is in the zoo and his powers are limited in a concrete cell. And here in question stanza number 2 and 3 yate I have written in red ink just to show you দেখাব বিচাৰিছো যে এইকেইটা বনত থাকোঁতে কি কৰিলে হয় বাঘে। আচ্ছা জানো কবিতাটো আৰম্ভ কৰোঁ। তোমালোকে কিতাপখন ওলাই লৈছে চাগে, কিতাপখন ওলাই চোৱা। তাতে তোমালোকৰ ক্লাছ 10ৰ এইটো খুবেই দৰকাৰ, গতিকে কিতাপটোত আৰম্ভ কৰোঁ। He stalks in his vivid stripe the few steps of his case on page of velvet white in his quiet rays. তো ইয়াতে কবি লেছলি নৰিছে কৈছে যে he stalks in his vivid stripes the few steps of his case on page of velvet white in his quiet rays. তো ইয়াতে কবিয়ে কৈছে যে he stalksৰ অৰ্থ হ'ল খোজকাঢ়ি অহা যোৱা কৰি থকা। তো vivid হ'ল উজ্জ্বল আৰু ষ্ট্ৰাইপছবোৰ পেটাৰ্ণ মাৰ্ক। তো বাঘ এটা আমি দেখিছোঁ, বাঘৰ কেনেকুৱা গোটেই দেহত কলা কলা ষ্ট্ৰাইপছ থাকে, উজ্জ্বল ৰং, আৰু তেনেকুৱা বাঘ এটা পিঞ্জৰা এটা সজা এটা পিঞ্জৰা এটাত অহা যোৱা কৰি থাকে। সেই পিঞ্জৰাত ঘূৰা ফুৰা কৰি থাকে সেই সীমাবদ্ধ পিঞ্জৰাটোত, আৰু খুব চাউণ্ড নোহোৱাকৈ খোজকাঢ়ি অহা যোৱা কৰি থাকে অন পেজ অফ ভেলভেট হোৱাইট। কাৰণ তোমালোকে দেখিছে চাগে বাঘ প্ৰজাতিৰ ফেমিলি, কেট ফেমিলিৰ জন্তুবোৰ যে অহা যোৱা কৰা একেবাৰে গম নাপায়। তেওঁলোকৰ ভৰি পতাত যিটো থাকে পতাখন একে খুবেই কোমল ভেলভেটৰ দৰে আৰু চাউণ্ড নহয়। আৰু হৈছে ইন হিজ কোৱাইট ৰেজ, সেই পিঞ্জৰাটোত বাঘটোৰ খং আছে যদিও প্ৰকাশ পোৱা নাই, তাতে খঙতে মনে মনে ঘূৰি আছে। তাৰপিছত ছেকেণ্ড ষ্টেঞ্জাটোত চোৱা, হি শুড বি লাৰ্কিং ইন শ্বেডো শ্লাইডিং থ্ৰু লং গ্ৰাছ নিয়াৰ দ্য ৱাটাৰ হোল ৱেৰ প্লাম ডিয়াৰ পাছ। এতিয়া কবি লেছলি নৰিছে কৈছে যে সি থাকিব লাগিছিল, হি শুড বি, বাঘটোৱে থাকিব লাগিছিল জংঘলত, লাৰ্কিং ইন শ্বেডো ছায়াত, গছৰ ছায়াত বা বনৰ ছায়াত লুকাই ফুৰিব লাগিছিল। ক'ত? শ্লাইডিং থ্ৰু লং গ্ৰাছ, দীঘল ওখ ওখ ঘাঁহ, এইটোত ঘাঁহৰ আঁৰত লুকাই চুচৰি ফুৰিব। চিকাৰৰ মুদ্ৰাটো দেখিছে চাগে বাঘ মেকুৰীবোৰৰ, তেনেকুৱা মুদ্ৰাত ঘাঁহৰ দীঘল ওখ ওখ ঘাঁহৰ মাজেৰে চুচৰি ক'ত যাব লাগিছিল, যেতিয়া খৰালি কালত
কিছুমান বনবোৰত পুখুৰীৰ দৰে পানী জম খাই থাকে তেনেকুৱা সেইবিলাকক কয় ৱাটাৰ হল তো সেইবোৰ ৱাটাৰ হলৰ ওচৰত যেতিয়া পানী খাবলৈ কাৰণে হৰিণ আহিব শকত হস্ত হৰিণ সেইবোৰ ধৰিবলৈ কাৰণে চিকাৰ কৰিবলৈ বাঘে বনত থাকিব লাগিছিল বুলি ই শুড বি কবিয়ে কৈছে এটা 3 নম্বৰ ষ্টেঞ্জাত কৈছে যে বাঘটোৱে বনত থকাৰ বাদেও আৰু ক'ত থাকিব লাগিছিল he should be snarling around houses at the jungle's edge bearing his fangs his claws terrorizing the village তো বাঘ এবাৰ কবিয়ে কৈছে যে বাঘটো জংগলৰ দাঁতিত থকা ইজটো হ'ল বৰ্ডাৰ ইজৰ অৰ্থ হ'ল বৰ্ডাৰ আৰু স্নাৰ্লিঙৰ অৰ্থ হ'ল গুজৰি থকা তো জংগলৰ দাঁতিতে থকা একদম মানুহ বসতি গাঁওবোৰত গৈ গাঁৱৰ ঘৰৰ আশে পাশে ৰাতি বিশেষকৈ গুজৰি ফুৰিব লাগিছিল আৰু গাঁৱৰ ৰাইজক বাঘৰ দাঁত আৰু ক্লছ মানে নখ এইবোৰ দেখাই গুজৰি ভয় খুৱাব লাগিছিল এতিয়া মন কৰিবা 4 নম্বৰ ষ্টেঞ্জাটোত কি কৈছে but he is locked in a concrete cell he is trapped behind bars stalking the land of his cage ignoring visitors তো কবিয়ে ইয়াতে 4 নম্বৰ ষ্টেঞ্জাটোত কৈছে যে কিন্তু প্ৰথম 2 নম্বৰ আৰু 3 নম্বৰ ষ্টেঞ্জাত থাকিব লাগিছিল বাঘে প্ৰকৃতিৰ ইয়াত জংগলত এইবোৰ দৈনন্দিন দিনৰ ৰেগুলাৰ ডেইলি বেচিছত তেওঁৰ বাঘটোৰ কাম আছিল কিন্তু এতিয়া যিহেতু চিৰিয়াখানাত বন্ধ আছে আবদ্ধ হৈ আছে তো কি কৈছে হি ইজ লকড ইন এ কংক্ৰিট চেল এটা পকী দেৱালৰ পিঞ্জৰা এটা আবদ্ধ হৈ আছে আৰু তাৰ বাঘটোৰ সেই শক্তি চিকাৰ কৰি খোৱা বনত ঘূৰা এটা বাঘে তোমালোকে জানিবা চাগে তাৰ ৰেডিয়াছ 5 to 12 কিলোমিটাৰ্ছ ৰেডিয়াছত এই ঘূৰা ফুৰা কৰে বনত কিন্তু যেহেতু এটা কেজত আছে তাৰ শক্তিও সেই পিঞ্জৰাটোৰ চাৰিসীমাৰ ভিতৰতে বন্ধ হৈ আছে আৰু ষ্টকিং দ্য লেন্থ অফ হিজ কেজ এই কেজটো যিমান ডাঙৰ সেইখিনিতে বাৰে বাৰে অহা যোৱা ঘূৰা ফুৰা কৰি আছে আৰু ভিজিটৰ্ছবোৰক ইগন'ৰ কৰিছে আওকাণ কৰিছে তাৰপিছত 5th নম্বৰ ষ্টেঞ্জাত চোৱা হি হিয়াৰ্ছ দ্য লাষ্ট ভইচ এট নাইট দ্য পেট্ৰলিং কাৰ্ছ and stares with his brilliant eyes at the brilliant stars তো ইয়াতে কৈছে যে ৰাতি বাঘটোৱে পিঞ্জৰাত থকা বাঘটোৱে ৰাতি অন্তিমবাৰৰ কাৰণে এটা আৱাজ শুনে সেই আৱাজটো কি পেট্ৰলিং কাৰ্ছৰ গাৰ্ডছ বুলি যেতিয়া চিৰিয়াখানা বন্ধ হয় ৰাতি হয় তেতিয়া কি কৰে চিৰিয়াখানাত পেট্ৰলিং দিয়ে জীৱ জন্তু ঠিকমতে আছে নে চাবলৈ কাৰণে তদাৰক কৰিব টহল দিয়ে তো সেইবোৰৰ শব্দ শুনে আৰু নাইবা হ'ব পাৰে চিৰিয়াখানা যিহেতু চহৰত অৱস্থিত তো চিৰিয়াখানাৰ বাহিৰত যিবোৰ ৰাস্তাৰে অহা যোৱা কৰা টহলদাৰী গাড়ী পুলিচৰ টহলদাৰী গাড়ীয়ে পেট্ৰলিঙৰ কাৰৰ চাইৰেন শুনিব পাৰে এইটো কৈছে কবিয়ে আৰু ইয়াতে কৈছে যে এণ্ড ষ্টেয়াৰ্ছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ বাঘটো যিহেতু পিঞ্জৰাৰ ভিতৰতে আছে তাৰ সি একেথৰে ষ্টেয়াৰৰ হ'ল একেথৰে চাই থকা তো একেথৰে তাৰ উজ্জ্বল চকুৰে তৰাবোৰ চাই থাকে উজ্জ্বল আকাশত থকা তৰাবোৰ চাই থাকে ইয়াতে এই পেৰাগ্ৰাফ 5th নম্বৰ পেৰাগ্ৰাফটো মন কৰিবা যে কবিয়ে কি ক'ব বিচাৰিছে কবিয়ে ক'ব বিচাৰিছে যে বাঘটোৱে যে আকাশলৈ চাই থাকে উজ্জ্বল চকুৰে তিৰবিৰাই থকা আকাশত তৰাবোৰ চাই থাকে তো ইয়াতে কবিয়ে ক'ব বিচাৰিছে যে এসময়ত বাঘটো যেতিয়া স্বাধীন আছিল তেতিয়াও ই মুক্ত আকাশৰ তলত আছিল আৰু তৰাবোৰ চাই কল্পনা কৰিছিল তাৰ স্বাধীনতাৰ সোৱাদ লৈছিল কিন্তু এতিয়া যিহেতু পিঞ্জৰাৰ ভিতৰত আছে এই স্বাধীনতা তাৰ নোহোৱা হ'ল সেই বাঘটোৱে সেইকাৰণে আশা কৰে আশাবাদী বাঘটোৱে যে এদিন হ'লেও সি স্বাধীন হ'ব আৰু সেই আগৰ দৰে মুকলি থাকোঁতে বনত যেনেকুৱাকৈ সি বিচৰণ কৰিছিল তেনেকুৱাকৈ আকৌ তৰাবোৰ চাব পাৰিব তো এইখিনি আছিল কবিতাটোৰ চামাৰি কবিতাটোত ল'ৰা ছোৱালীহঁত ষ্টুডেণ্টছ তোমালোকে এইটো বুজিব লাগিব যে এটা বনৰীয়া জন্তু যেতিয়া মানুহৰ হাতত আবদ্ধ হৈ চিৰিয়াখানাত যাব লগা হয় বা পিঞ্জৰাৰ ভিতৰত থাকিব লগা হয় তেতিয়া তেওঁৰ স্বাধীনতাবোৰ নোহোৱা হৈ যায় আৰু যেতিয়া সি মুক্ত থাকে তেতিয়া কি স্বাধীনতা আছিল সেইবোৰ অনুভৱ কৰিব লাগিব তেতিয়া এই কবিতাটো তোমালোকৰ ক্লিয়াৰ হ'ব
আৰু কিছুমান ৱৰ্ড মিনিং যেনেকুৱাকৈ vivid, stripe, stalks, case, quiet এইবোৰ শব্দৰ অৰ্থ মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তোমালোকে তাতে চাই বুজি ল'ব পাৰিবা। তো আশা কৰিলোঁ তোমালোকে কবিতাটো টাইগাৰ ইন দ্য জু কোনে লিখিছিল, কবি লেছলি নৰিছে, ক্লিয়াৰ হৈছে, বুজি পাইছে চাগে। আৰু যদি কিবা বুজি নাই পোৱা বা কিবা অসুবিধা আছে তোমালোকে মোৰ কমেণ্ট বক্সত যাই কমেণ্ট কৰিব পাৰা। মই তোমালোকৰ সমাধান কুৱেৰিজবোৰ চলিউশ্যন দিব চেষ্টা কৰিম। আৰু অন্য যদি কিবা ভিডিঅ' লাগে তোমালোকৰ ক্লাছ চেপ্টাৰৰ লগত জড়িত কমেণ্ট বক্সত ক'বা, মই চেষ্টা কৰিম সেই ক্লাছটো তোমালোকক দিবলৈ। তো আজিৰ কাৰণে এইখিনি, ধন্যবাদ, থেংক ইউ।